jbl 2 আৰু এইপিনে আছে jbl 3 কোনটোৰ সাউন্ড কোৱালিটি বেছি ভাল আপোনাক পটককৈ মই দেখাম এই দুইটাৰে স্পেচিফিকেশনটো এইপিনে পিছপিনে দিয়া আছে 5 আৱাৰ বেটাৰী বেকআপ এইটো jbl 2 টো আৰু jbl 3 টো কিমান আৱাৰ বেটাৰী বেকআপ চাওঁচোন একেই 5 আৱাৰ প্লেবেক টাইম ইয়াতো হে একেই চাওঁচোন 5 আৱাৰ প্লেবেক টাইম এইটোৰ কিন্তু IPX7 ৱাটাৰপ্ৰুফ আৰু ইয়াত আছে আপোনাৰ IP67 waterproof and dustproof ইয়াৰ দাম আছে 3000 টকা 2999 মানে 3000 টকা আৰু ধৰকচোন আৰু ইয়াৰ jbl Go3 এটো আছে আপোনাৰ 3999 টকা 4000 টকা বুলি ধৰক কিন্তু আপুনি 500 কমাই ৰাখিব অফলাইন বা অনলাইনত 500 কম কৰি ৰাখিব আৰু যদি কেতিয়াবা দিৱালী সেল নিচিনাবোৰ সেল লাগে তেতিয়াতো অনলাইনত বহুতেই কমত পোৱা যায় এইবোৰ স্পিকাৰ এইবোৰ অনলাইনত কিনিব গলেতো আপুনি আনক বজাওক পছন্দ নালাগিলে ঘূৰাই দি দিও আৰু যদি অফলাইনত যায় তেতিয়ালে নিজেটো চাব পাৰিবই আৰু এইবোৰ স্পিকাৰটো jbl 3 এটো jbl 2 আৰু ইয়াৰ লগতে এটো jbl 2 পেকেট এটো jbl 3 পেকেট ইয়াৰ লগতে এই মেনুৱেল এহুপমান দিব আপোনাক এহুপমান মেনুৱেল দিব আৰু লগতে ইয়াৰ চাৰ্জাৰ এটা দিব এইটা মই সাইড কৰি ৰাখো আৰু মোৰ কম্পিউটাৰৰ লগত মই এই দুইটা কানেক্ট কৰো এবাৰ এটা এবাৰ ইটো বজাও তা আপোনালোকে গম পাব যে কোনটোৰ সাউন্ড কোৱালিটি একচুয়ালি ভাল ইয়াত ৱাটাৰপ্ৰুফ ডাষ্টপ্ৰুফ এইবোৰ থাকিলেও মেইন আপুনি কি কাৰণে লৈছে সাউন্ডৰ কাৰণে লৈছে সেই সাউন্ডটো যদি ভাল নাহে আপুনি কি কৰিব সেইকাৰণে মই এবাৰ পটাপট সাউন্ড দেখাও আৰু শেষ কৰিম ভিডিও পোন প্ৰথমতে মই এই jbl 2 টোত বজাও NCS ৰ গান এটা Sure to like to share your opinions, talking big like somebody's listening. Nobody's listening. It's so fun and games until it doesn't jbl Go toss me out. I'll hit the ignition. Now you listen. পজ কৰিব কাৰণে ইয়াতে আছে আকৌ কৰিব পাৰে সাউন্ড ফুল দি দিও মানে ফুল সাউন্ড এটা মন কৰিব ফুল সাউন্ড দিয়া টক টক কৈ থাকিব মানে কি ফুল সাউন্ড হৈ গল চাব নাইটা পজ কৰিলো এই মানে ফুল সাউন্ড এবাৰ এটো কন কৰো ব্লুটুথটো ইয়াতে আছে এটো jbl Go3 jbl logo-টো ওপৰতে ৰাবাৰ কাটিং আছে এডখৰটো ৰাবাৰ পেড লগাই থোৱা আছে এডাল ৰছী দিছে ৰছী একেটাই গান বজাইছো ফুল সাউন্ড Nobody's listening. It's so fun and games until it doesn't toss me out. I'll hit the ignition. Now you listen. Hop up in the window. Smaller and smaller you fade out. Hop up. You gotta get right on this way. फ्रेंड्स এটা কথা চাওকচোন এইটো যোনটো দিছে গ্ৰিপৰ কাৰণে এৰে খাই গৈছে কোন খবৰনে ইউজ কৰিব এৰ খাই যায় ইমান এটা যি ধৰণৰ লুকস আছে সেই ধৰণে যদি ভালকে ইউজ নকৰে বেয়া হোৱাৰ চান্স বহুতে বেছি ওপৰ ৰাবাৰ কাটিং কৰি থোৱা থাকে ষ্ট্ৰিপডাল ইমান নোলাই বাৰু পটকে ফুল সাউন্ড দিয়াৰ পিছত আপোনালোকে সাউন্ডটো শুনিলে অলপ ৰাগিড যেন পৰিলেও বেয়া নহব তেনেকুৱা নিখা লাগে এইটো কিন্তু এইটো এটা কথা ইয়াত আপুনি মন কৰিব কাপোৰৰ ৰেপ এটা দিয়া আছে কিন্তু ইয়াত তেনে ধৰণৰ নাই এটো পৰিলে কিন্তু ৰাবাৰ হয় দেই এটো এটা ৰাবাৰে হয় ইমান এটা টেনচন নাই মই এটোৰ সাউন্ডটো আকৌ এবাৰ শুনাও আপোনালোকক फ्रेंड्स দুইটাৰে সাউন্ড শুনিলে দুইটাই লগভগ একে প্ৰায় একে কিন্তু এটোত সাউন্ড অলপমান বেছি আৰু ইয়াৰ দেখিবলৈ মজা লাগিছে ইয়াৰ ইমান এটা নহয় ইয়াৰ বেছটো অকনমান ইয়াতকৈ এটোৰ ভাল কিন্তু দামও আছে ন 500,000 টকা ইয়াৰ দাম বেছি আৰু দেখিবলৈ কিন্তু এটো সঁচাকে ইমান এটা বেয়া লগা নাই দেখিবলৈ এটো ভাল এটো বেয়া বুলি কোৱা নাই কিন্তু ইয়াতকৈটো ডেফিনেটলি এটো দেখিবলৈ সুন্দৰ ভাল লাগিছে অলপমান পৰিলেও চাগে বেয়া নহব কিন্তু এটো ডাইৰেক্ট আৰু
ইমানটা খাছ লগা নাই এইটো বেছি ভাল লাগিছে নহ'লে ফ্ৰেণ্ডছ এই দুইটাৰ কম্পেৰিজন দেখিলে মই ফিচাৰ্ছতকৈ আপোনালোকক একদম ৰ চাউণ্ড শুনালোঁ আজিলৈ এৰিছোঁ পুনৰ এটা নেক্সট ভাল ভিডিঅ'ত লগ পোৱাৰ আশাৰে ছাবস্ক্ৰাইবটো ফ্ৰেণ্ডছ কৰি থ'ব যাতে মোৰ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে ন'টিফিকেশ্যন নাযায় অকণমান সহায় জনাব ছাবস্ক্ৰাইব কৰিব আজিলৈ এৰিছোঁ থেংক ইউ বাই বাই জয় আই অসম